অ ধমে সরি হুনকালে নকরা কেলে বস্তুবু পেকিং করা হুনকালে উলাই দিউ ও পাপা কলৈ ও তো গমে না পাওনি আমাজে শিবহাগলে যোয়া কথা আছিল আজিয়ে যাম হুনকালে উলাগে যা গা পা ধুগে হে আজিয়ে যাম নে হে মজা আরো বাম উলাওই তুমিও হুনকাল করা ও পা আজি আমি শিবহাগলে যাম না হয় তো যাবি না মোর এক্সামে শেষ হওয়া নাই মোর নিনিয়ে বলে মই খুদিলো পাপা হাতক হে What dhua dhua nahole sip sagol leke ga pohu pohu gunhai jabo o mulesa ulaisa ne ki o dhames da e ulaisu ya ulai moi ready hoi asu apnalokole roi ha asu himande ohanai je ki koise o tumi ulai ready holai ni o tu mu ek ghonta man holu lwa roi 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 gutte ga kesa gham gunhai goise himande ohanai aha kako ও ৰবা তেতিয়াহ'লে আমাৰহে দেৰি হৈছে এই ফোনটো ৰাখিছো দেই আমি সোনকালে ওলাই গৈ আছো বাৰু তুমি ৰৈ থাকা অঁ আহক আহক ই ওলাই ৰখিয়া আছে আমাৰহে হোৱা নাই ধৈ চালা ইনে কৈ দিলো ওলাই হৈ গ'ল বুলি এফালে ওলোৱাই নাই গাকে ধোৱা নাই সোনকালে গা ধোৱাহে কথা ওই লংগেশ্বৰত যাওঁ নে নাযাওঁ গা নুধো কেলে মই আকৌ তুমি ধুই আছা বুলিহে নাই যোৱা হু ইনে ৰখি আছো তোৰ বাপেৰে গা ধুবহে তই জানিবই লাগে নুধু মই গা চা এই তিতা ফটা কানিয়ে ভৰিকেইটা মুচি গুচি যাম গাটো নুধোৱা নুধোৱাই ভূঞাত গিটাও নুধোৱা নে বাৰু ভৈডাল ধুবলৈ আছে বেলেগ লাইচ লাগে নুধু তই ফটা কানিখন তিয়াই থগে যা তোৰ পাছত মই গৈ আছো ভৰি মুচিবলৈ এইকেইটা কিহন নোযোৱা প্লেন পাতিছে ফোন এটা কওঁচোন অ ককাইদেউ কওক ঐ শিৱসাগৰ যে যাবি কিহত যাবি ন তোৰ গাড়ীখনত ধৰিব জানি ইমান সোপা ডেগিয়ে চিগে ভাবিনি মই হলে ডেগিত বহিবলৈ নাই দেই অ' মোৰখনত নেযাওঁ নহয় মোৰখনত ইমান সোপা নধৰে মানুহ যিমান মই এই গাড়ী এখন ভাড়া কৰিছো জিতেনক কলো জিতেনে গাড়ী এখন লৈ আহিম বুলি কৈছে ডাঙৰ অহ হয় নে মই তাকে চিন্তা কৰি আছো বোলো কিহত যাম আকৌ ইমান সোপা সেইবোৰ আপুনি চিন্তা কৰিব নালাগে ওলাইছে নে কি এ ওলাই অলমষ্ট ৰেডি বুলিয়ে ক'ব পাৰি অকল এই ভৰিকেইটা ফটাকানিয়ে মুচিবলৈহে বাকী আছে ৰ পটককৈ মুচি লওঁ দেই ফোন ৰাখ অহ আমাৰ হলে আকৌ অ মাই মাই গয়া ঐ গয়া মাই নহয় মা বুলি মাতি দি মা অহ মা আহিছো দে শিৱসাগৰ ভালকে যাবি লাহে লাহে অ ও ধমেশ্বৰী হলনে বৰ দেৰি লাগে ও মাইকী মানুহ ওলাওঁতে পাপা মোৰ হৈ গল কিমান ভাষণ নিদিয়া তুমি যাওঁ এহেজাৰমান হবগে আহিলে আমিও আহি গলো বে ককাইদেউ আহিলে বলক বলক সোনকালে যাওঁ ছোৱালী হেয়া ববু আহিছে তই ববু লগত যা অ নবৌ এক অকমান চাব দেই হব হব চিন্তা কৰিব নালাগে নিশ্চিন্ত মনে যোৱা মই তাক চাম নহয় বুদেশ্বৰী আহা মোৰ লগত আ বৰ দীঘলকৈ ললিছো ন চিট বহুত আহা সেইখন আনিছো লগৰ এটা পা ভাড়ালে আইঅ কোনে ইমান কাৰাচেন মাৰিছে ঐ নাক ফুটা বহল হৈ গৈছে Oh.
মুলেশ্বৰ বুলি আকৌ ৰৈ আছে কতা অ মুলেশ্বৰ আহা ধমেশ দা গৈছো আহা আহা লেট হৈছে আহিলো বলক বলক আকৌ বোলে মই ওলাই ৰখি আছো কতা ভিতৰ পৰা মাতিবলগীয়া হৈছে যে হে মই ইনেহে কৈছিলো মই তেতিয়া ওলোৱাই নাই গাকে থোৱা নাই ইনে কৈহে দিলো আপোনাক কৃষ্ণ ইমান মিছা কথা কব লাগে নে বাৰু বেয়া নাপাব এইবোৰ আমাৰ অসমত চলে আৰু বোলে এই ক পাইছহি লাগিলে এই ঘৰতে থাকক এনেই কৈ দিব এই পালোগে পালোগে আপোনালোকৰ ওচৰতে আছো আৰু এনেকে বুলি কোৱা মানুহে আমাৰ অসমত হল নে হবৰে হৰুৱাই দিওঁ তেতিয়াহ'লে তোমান মেৰি জান মে তুঝে জানে না দুঙ্গা মে তুঝকো অপনি বাহো মে ছুপা কে ৰখুঙ্গা তোমান মেৰি জান কেনেকুৱা লাগিছে মোৰ মিউজিক চিষ্টেমটো বৰ ভচামূৰীয়া মিউজিক চিষ্টেম অৰিজিনেলটো নাই নি নাই নাই অৰিজিনেলটো নাই নহয় সেইটো বেয়া হ'ল মোৰ প্ৰত্যেকখন গাড়ীতে চিষ্টেমটো বেয়া মই মুখেহে গাই যাওঁ এতিয়া মুখে গাব লাগিব শুনি যাওক নাগাবি ৰবা মই গাম কাহানি শুনো জুবানি শুনো মুঝে প্যার হুয়া থা ইকরার হুয়া থা ৰাইজ পাই গলোহি শিৱসাগৰ আইঅ পক বিষ হৈ গলে আহোঁতে আহোঁতে কঁকাল মেচা হৈ গল এতিয়া খোৱা বোৱাটো হোটেলতে হব ন তই বস্তু ফুকে চাই লওঁ নে কি ফাৰ্ষ্ট বস্তুবোৰকে চাই লওঁ প্ৰথম সেইবোৰ খোৱা বোৱা পাছত কৰি থাকিম ঢেৰ হোটেল আছে বলক বলক ফাৰ্ষ্ট বস্তুবোৰ চাই লওঁ ৰংঘৰ তলাতল ঘৰ তাৰপৰা কি আছিলে কাৰেংঘৰ এইবোৰ বলা এডোখৰ এডোখৰকে চব জেগা সোমাই দিয়া কি কি চাবলগীয়া আছে চাই লওঁ অকে উঠক প্ৰথম চৰাইদেউ মৈদামকে চাই লওক কেলে তুমি নোচোৱা নে নাই নাই মই নেচাওঁ মই কোৱা নাই জানো এইফালে মই হাজাৰ হাজাৰ বাৰ আহিলো কমচে কম দহ হাজাৰ বাৰমান হব আপোনালোকে চাওক মই বাহিৰতে ৰখি আছো গাড়ীখনৰ ওচৰতে হব তেতিয়া তুমি গাড়ী ওচৰলৈ যোৱা আমিয়ে চাওঁ পাপা ব্লগ বনাবানে তুমি ভলক বনাব লাগিব ভলক কেলে নবনাম হয় এই বেটুৱাটো ভাল মনত পেলাই দিলি দেই এনেকুৱা ভলক বনাম নহয় এতিয়া বৈ বৈ সোনকালে বৈ লৰা সেইবোৰ চাহি মৈদাম কোনবোৰ এইবোৰ পাহাৰবোৰ নে পাহাৰ নহয় অ ভেবেল এইবোৰ মৰিশালি হয় মৰিশালি আগতে যেতিয়া ৰজা মহাৰাজা মোৰ মৰে নহয় তেতিয়া এনেকেহে মৰিশালি বনায় একদম ডাঙৰ ডাঙৰ পাহাৰটো নিচিনা দেখিছ নাই কেনেকুৱা ফটোকপি মাৰিব লাগিব নহয় ৰোৱা কাক কাক মাৰি দিব লাগে তাৰপৰা আমাক মাৰি দিবা ফাৰ্ষ্ট আমি ভেবেলে ময়ে মাৰক ভুৱন বনাইছ ভালকে বনাই ঐ ৰাইজে তোক গাদি দিব কুৰ গাদি সদায় নবনাও যে অকমান ভুল হয় আৰু একো নাই দিয়ক পাপা তুমি মোক চুচাম বুলি কৈছিলা নহয় চুচোৱা আকৌ কত চুচ তই কেলে তুমি জানি মেলাত কোৱা নাই বোলে ইয়াত চুচৰিব নালাগে আমি শিৱসাগৰ যাওঁতে মৈদামত চুচৰিম এতিয়া চুচৰোঁ আকৌ সেইফালে চাপৰতে চুচৰিবি এইটো চুচৰিব নোৱাৰো বহুত ওখ এইটো চুচৰিবলৈ হ'লে পেণ্ট চেণ্ট ফাটি জাঙিয়া ওলাই যাব ভেবেল হাত বতুৱা চুচৰিব এতিয়া আমাৰ বতুৱা হা মই নেপায় চুচৰিব মই খালি পদ নুচুচৰিবি হৈ বাদ দে বেটা চুচ একো নহয় পেন ফাটিলে দৰ্জি চিলাই ল'ম বৈ বৈ হেমাৰ মাৰ মই ব্লগ বনালোৱে আহক আমি এফালে যাওঁ লৰা সেইবোৰ চা এইবোৰ হৈছে বৰটো পাগন্য যুদ্ধ লাগোতে এইবোৰহে লাগে বেলেগ বন্ধুক এইটো ঐ তোমাৰ টিভি দেখিছো কিবা বল এটা মাৰি দিয়ে ন ধাইকে ডেকা লোৱা এইটো বৰ হেভি মাৰ দিয়ে আগতে আমি যুদ্ধ লাগোতে এইটোহে লাগিছিলো মোক এবাৰ বৰটোপ মাৰি মেথা ফালি দিছিলে লগৰ এটাই ক'ত লাগিছিলে আপোনালোকে স্কুলত আকৌ আমি স্কুলত কাজিয়া লাগোতে বৰটোপ লৈহে লাগো আইঅ গান্ধী পুতেক মৰিলো হব আহক আহক তো গাইছ এইটো দেখিবলৈ পাইছে আপোনালোকে বৰটোপ চালা মুখত মবিল দিব লাগিব ভুৱন দাহঁত আহক আহক বেলেগ বস্তু চাবলৈ যাওঁ নহলে এৰি থৈ গুচি যাম গৈছো ৰেবেলা এইটো চোৱা এইটো হৈছে কাৰেংঘৰ
কারেংঘৰ সেইটো কি কয় আ পাপা সেইটো কারেংঘৰ কারেং মানে হৈছে ৰাজপ্ৰসাদ মানে ইয়াত আহোম সকলে বসবাস কৰিছিল এটো গম পাইছ না এটো তেওঁলোকৰ এটা মানে এটো কি ৰাজপ্ৰসাদ ও তেওঁলোকৰ ঘৰ হ্যাঁ ভেবেল বলক বলক ভিতৰলৈ যাওঁ হে ওপৰ উঠিলে যে তলৰপৰা ফটো মাৰিবলৈ বৰ ধুনীয়া লাগে অ বৰ ধুনীয়া ফটো উঠে আমি উঠিম আপোনালোকে মাৰি দিব তো গাইজ দেখিবলৈ পাইছে আমি উপস্থিত হৈছো কাৰেংঘৰত এনেকুৱা মস্তি লাগিছে কাৰেংঘৰটো দেখিবলৈ এতিয়া আমি ইয়াৰ ভিতৰত সোমাই চাহ তাহ খাম ভাত চাহ খাই তাৰপৰা তলাতল ঘৰ চাবলৈ যাম মানুহ গাখী দিলে জলপানী হবগে তাপা দিছিলে বেল আঠা মাটি মাহ খামুক চুন বনাইছে ইমান দৰজা খেলি মেলি লাগি গৈছেগে কোনফালে সোমাইছো কোনফালে ওলাইছো এইফালে পোহৰ আছে খালি এইফালে বাহিৰলৈ মানে আমি দুমহলা তিনি সমল পৰছো একদম তলত পৰিমগে চা নামিবকে নাই খৰখৰি কোনফালে আছে বাউ এইফালে হ'ব আহা তো গাইছ দেখিবলৈ পাইছে কাৰেং ঘৰতে আছো তলাতল ঘৰ কি অৱস্থা হ'ব ভগৱানহে জানে তলাতল ঘৰলৈ যাওঁতে পকৰ ৰছী বান্ধি যাব লাগিব নহলে মৰিম ঐ ৰই বেটুৱা হেৰি মাৰক মাৰক এডোখৰ কবি মাৰক ইমান ধুনীয়া চিনটো উঠিছো পাছফালে কাৰেং ঘৰটো ৰবা ঐ এইবোৰ কেনেকে কাটি কাটি আখ বনাই থৈছে চা মজা লাগিছে অঁ Oh, hello, guys! Oh, guys! Hello, good hello! What are you doing here? Oh, guys, I'm going to get a little bit of a break. I'm going to get a little bit of a break. I'm going to get a little bit of a break. Oh, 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 অকল ছোৱালী খোপাই মুখ পাউট কৈ কৈ চেলফি মাৰিছে যিচুত যিচুত কেমেৰা আনিছে অ ভীমকল কুণ্ডাটো সমান চালা ইমান দেৰি অহা নাই অ চেদা খাই খাই আমনি লাগি গৈছে অ জিতেন বলা আ নাম লওঁতে আহিছে দেই আপোনালোকৰ আয়ুস দীঘল হ'ব ইমান দেৰি কৰিলে যে এই এজন ওলাব নোৱাৰা হ'ল আকৌ ভুৱন দা হেত হেৰিয়ৰ কাৰেংঘৰত সোমালেহে বিচাৰি নোপোৱা হ'ল ভিতৰৰ পৰা উলিয়াইহে আনিছো ঐ হব হব মই যে নাকটো কাটিব নালাগে সোনকালে যাওঁ বৈ তলাতল ঘৰ চাওঁগে অঁ বলক এবাৰ তলাতল ঘৰ তেন্তে ৰাইজ সকল ভিডিঅটো আজি ইমানতে সমাপ্ত মাৰিছো যদি চাই ভাল পালে ইয়াৰ নেক্সট পাৰ্ট আহি আছে বেলেগ ঘৰকেইটা চোৱা তলাতল ঘৰ তেতিয়া ছাবস্ক্ৰাইব কৰি থব চেনেলটো আজি সমাপ্ত মাৰিছো বাই বাই